सरकारी माटित बेदखल एकांख लोकर मते जाति माटि भेटी करि थाकिलेइ नहब सरकारी माटित बेदखल जाति माटि भेटी करि थाकिलेइ नहब অসমৰ মাটিত সুৰক্ষিত নে খিলঞ্জীয়া প্ৰশ্ন হৈছে যে অসমৰ মাটিত সুৰক্ষিত নে খিলঞ্জীয়া বিহালি সংৰক্ষিত বনাঞ্চলৰ ভূমি বেদখল আপোনালোকক জনায় আছো এটি বিশেষ খবৰ সরকারি মাটিত বেদখল জাতি মাটি ভেটি কৰি থাকিলেই নহব একাংখৰ মতে জাতি মাটি ভেটি কৰি থাকিলেই নহব প্ৰশ্ন হয় যে অসমৰ মাটিত সুৰক্ষিত নে খিলঞ্জীয়া বিহালি সংরক্ষিত বনাঞ্চলৰ ভূমি বেদখল এই মুহূর্ত জনায় আছো এটি বিশেষ খবৰ সরকারী মাটি বেদখলৰ ঘটনা পোহৰলৈ আহিছে বিশ্বনাথত একাংশ সন্দেহজনক লোক বেদখলৰ লগত জড়িত বুলি দাবী কৰিছে স্থানীয় ৰাইজে বিশ্বনাথৰ দুই নং বৰজাৰণীৰ মুজাবস্তি আৰু সীমান্তৱৰ্তী বিহালি সংরক্ষিত অঞ্চলৰ বৃহৎ পৰিমাণৰ ভূমি দখল কৰাৰ দাবী উত্থাপন কৰে স্থানীয় ৰাইজে স্থানীয় ৰাইজে দাবী কৰিছে যে অতি শীঘ্ৰেই উচ্ছেদ অভিযান চলাই অঞ্চলটো বেদখল মুক্ত কৰিব লাগে এই মুহূৰ্তত আপোনালোকক জনায় আছো এটি বিশেষ খবৰ সরকারী মাটি বেদখলৰ ঘটনা পোহৰলৈ আহিছে বিশ্বনাথত একাংশ সন্দেহজনক লোক বেদখলৰ লগত জড়িত বুলি দাবী কৰিছে স্থানীয় ৰাইজে বিশ্বনাথৰ দুই নং বৰজাৰণীৰ মুজাবস্তি আৰু অৰুণাচল সীমান্তৱৰ্তী বিহালী সংৰক্ষিত অঞ্চলৰ বৃহৎ পৰিমাণৰ ভূমি দখল কৰাৰ দাবী উত্থাপন কৰে স্থানীয় ৰাইজে এই মুহূৰ্তত জনাই আছো এটি বিশেষ খবৰ চৰকাৰী মাটিত বেদখল চৰকাৰী মাটি বেদখলৰ ঘটনা পোহৰলৈ আহিছে বিশ্বনাথত একাংশ সন্দেহজনক লোক বেদখলৰ লগত জড়িত বুলি দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে স্থানীয় ৰাইজে দাবী কৰিছে যে অতি শীঘ্ৰেই উচ্ছেদ অভিযান চলাই অঞ্চলটো বেদখল মুক্ত কৰিব লাগে নহলে খিলঞ্জীয়াই অসমৰ মাটিত হৈ পৰিব পৰ চৰকাৰী মাটি বেদখলৰ ঘটনা পোহৰলৈ আহিছে বিশ্বনাথত একাংশ সন্দেহজনক লোক বেদখলৰ লগত জড়িত বুলি দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে বিশ্বনাথৰ দুই নং বৰজাৰণীৰ মুজাবস্তি আৰু অৰুণাচল সীমান্তৱৰ্তী বিহালি সংৰক্ষিত অঞ্চলৰ বৃহৎ পৰিমাণৰ ভূমি দখল কৰাৰ দাবী উত্থাপন কৰে স্থানীয় ৰাইজে ভূমিৰ অধিকাৰ খিলঞ্জীয়াৰ হাতলৈ অনাৰ অনুৰোধ কৰিছে ৰাইজে যিহেতু বিহালী সংৰক্ষিত বনাঞ্চলৰ কেইবা বিঘা মাটি বেদখলকাৰীৰ হাতত গতিকে উচ্ছেদ অভিযান চলাই যদি মাটিখিনি বেদখলমুক্ত কৰিব পৰা নাযায় তেন্তে জীৱকুলৰ যথেষ্ট অপকাৰ হ'ব দীৰ্ঘদিন ধৰি ৰাইজে প্ৰশাসনক অনুৰোধ জনাই আহিছিল যদিও কোনো কাণসাৰ নাই প্ৰশাসনৰ একাংশৰ মতে চৰকাৰী মাটিত এনেদৰে দখল কৰি ঘৰ দুৱাৰ নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু যদি বেদখলমুক্ত কৰিব পৰা নাযায় তেন্তে প্ৰশ্ন হয় অসমৰ মাটিত সুৰক্ষিত নে খিলঞ্জীয়া স্থানীয় ৰাইজে ক্ষোভত কয় যে কেৱল জাতি মাটি ভেটিৰ কৰি থাকিলেই নহব খিলঞ্জীয়াৰ ভূমি অধিকাৰৰ ক্ষেত্ৰত পদক্ষেপ ল'ব লাগিব চৰকাৰে এই মুহূৰ্তত জনাই আছো এটি বিশেষ খবৰ চৰকাৰী মাটি বেদখল জাতি মাটি ভেটি কৰি থাকিলেই নহব অসমৰ মাটিত সুৰক্ষিত নে খিলঞ্জীয়া বিহালী সংৰক্ষিত বনাঞ্চলৰ ভূমি বেদখল এই মুহূৰ্তত জনাই আছো আপোনালোকক এটি বিশেষ খবৰ চৰকাৰী মাটি বেদখলৰ ঘটনা পোহৰলৈ আহিছে বিশ্বনাথত একাংশ সন্দেহজনক লোক বেদখলৰ লগত জড়িত বুলি দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে বিশ্বনাথৰ দুই নং বৰজাৰণীৰ মুজাবস্তি আৰু অৰুণাচল সীমান্তৱৰ্তী বিহালী সংৰক্ষিত বনাঞ্চলৰ বৃহৎ পৰিমাণৰ ভূমি দখল কৰাৰ দাবী উত্থাপন কৰে স্থানীয় ৰাইজে স্থানীয় ৰাইজে দাবী কৰিছে যে অতি শীঘ্ৰেই উচ্ছেদ অভিযান চলাই অঞ্চলটো বেদখল মুক্ত কৰিব লাগে নহলে খিলঞ্জীয়াই অসমৰ মাটিতে হৈ পৰিব পৰ ভূমিৰ অধিকাৰ খিলঞ্জীয়াৰ হাতলৈ অনাৰ অনুৰোধ কৰিছে ৰাইজে যিহেতু বিহালী সংৰক্ষিত বনাঞ্চলৰ কেইবা বিঘা মাটি বেদখলকাৰীৰ হাতত গতিকে উচ্ছেদ অভিযান চলাই যদি মাটি বেদখলমুক্ত কৰিব পৰা নাযায় তেন্তে জীৱকুলৰো যথেষ্ট অপকাৰ হ'ব দীৰ্ঘদিন ধৰি ৰাইজে প্ৰশাসনক অনুৰোধ জনাই আহিছিল যদিও কোনো কাণসাৰ নাই প্ৰশাসনৰ একাংশৰ মতে চৰকাৰী মাটি তেনেদৰে দখল কৰি ঘৰ দুৱাৰ নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু যদি বেদখলমুক্ত কৰিব পৰা নাযায় তেন্তে প্ৰশ্ন হয় অসমৰ মাটিত সুৰক্ষিত নে খিলঞ্জীয়া স্থানীয় ৰাইজে ক্ষোভত কয় যে কেৱল জাতি মাটি ভেটি কৰি থাকিলেই নহব খিলঞ্জীয়াৰ ভূমি অধিকাৰৰ ক্ষেত্ৰতো পদক্ষেপ ল'ব লাগিব চৰকাৰে আৰু এই মুহূৰ্তত আপোনালোকক শুনাই লৈছো এটি মন্তব্য
হয় বৰজানি আমাৰ মৌজাবস্তিত চৰকাৰে যোৱা দুই সপ্তাহৰ আগত প্ৰাহনৰ পৰা ইয়াত চাৰ্ভে কৰিব আহিছে সেইটো চাৰ্ভে মতে আমাৰ যিটো মৌজাবস্তিত বেদখল চলি আছে সেই বেদখল যিমানটো মাটি আছে সেইবিলাক উৎসাহ অভিযান কৰিব লাগিব লগতে আমাৰ খুঁটি মৌ হওক গৰু হওক এইবিলাক খুঁটিটো আগৰ পৰা আমি দাবী কৰি আহিছোঁ আৰু আজিও দাবী কৰিছোঁ লগতে যিমানটো আমাৰ আগত দাবী মতে যদি হৈ যায় কিন্তু এতিয়া ইমান সংখ্যা নাবাঢ়িলে হয় কিন্তু এতিয়া চাৰি পাঁচটা নহয় সাতাইছ আঠাইছটা গৰু মহ খুঁটিটো বাঢ়ি গৈছে সেইকাৰণে অতি সোনকালে চৰকাৰে উচ্ছেদ অভিযানটো কৰিব লাগিব লগতে মৌজাবস্তি এতিয়া নতুনকৈ নহয় চাৰি পাঁচ বছৰৰ আগতো তেনেকৈ পুখুৰী দেখা পাইছে আৰু চৰকাৰে এইবিলাক আগৰ পৰা চাৰ্ভে কৰিব লাগিছিল কিন্তু এতিয়াও সময় আছে সেইবিলাক উৎসাহ অভিযান কৰিব লাগিব নটা দহটা পুখুৰী ইয়াতে দেখা পাইছে এতিয়া অবৈধভাৱে হয় তেনেকৈতো দেখা দিছে চাৰি পাঁচটা হ'ল যোৱা দাদা বুলি ক'ব পাৰিব মোৰ ঘৰৰ ওচৰত মোৰ দাদাই হয় সিহঁতৰ যিটো খেতি কৰিছিলে সিহঁতৰ খেতিটো খুঁটিৰ পৰা অহা চাৰি পাঁচটা নহয় মানে দহ বিশটা পঞ্চাছটা এনেকুৱা গৰুটো খাই গোটেইখিনি চেচ কৰি দিছে সেইটো এতিয়াতো কাটিব পৰা নাই এইবাৰ প্ৰপো আছে মই প্ৰপো দেখাই দিব পাৰিম এতিয়া সেইকাৰণে এইবিলাকত বাধাৰ পৰা আঁতৰত থাকিম বুলি ক'লে চৰকাৰে অতি সোনকালে এইবিলাক ব্যৱস্থা কৰিব লাগিব আৰু খিলঞ্জীয়া হিচাপত আমাৰ অসমত খিলঞ্জীয়া মাটিভূমিটো সংৰক্ষণ কৰিব লাগিব জাতি মাটি ভেটি কৈ থাকিলে নহ'ব কিন্তু কামটো কৰিব লাগিব অসম চৰকাৰে সেইকাৰণে আমি দাবী কৰিছোঁ উৎসাহ অভিযানটো অতি সোনকালে কৰিব লাগিব Thank you.